নমস্কাৰ মৰমৰ ষ্টুডেণ্টছ, তোমালোকৰ মাজত আজি মই ক্লাছ টেনৰ বিজ্ঞান ছাবজেক্টখন আনিছোঁ, কিয়নো 2023 চনত 13 মাৰ্চত তোমালোকৰ বিজ্ঞান পৰীক্ষা আছে। ছ' সেইবাবে বিজ্ঞান ছাবজেক্টখন আনিছোঁ। ছাত্ৰ ছাত্ৰীসকল, এই বিজ্ঞান ছাবজেক্টৰ যিটো তোমালোকৰ সূচীপত্ৰ আছে আৰু এই সূচীপত্ৰৰ 1-16 যিকেইটা অধ্যায় আছে, গোটেইকেইটা অধ্যায়ৰ পৰা মিলাই পেলাই তোমালোকক আজি মই MCQ প্ৰশ্ন দেখুৱাই যাম। ছ' যিকেইটা MCQ এই গোটেইকেইটা অধ্যায়ৰ পৰা দেখুৱাই যাম, তাৰ পৰা বহুত তোমালোকৰ কমন পৰিব, চিয়'ৰ আছে। ছ' গতিকে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা, আৰু যদি তোমালোকে আমাৰ এই চেনেলটো নতুনকৈ আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ছ' এতিয়া কোনকেইটা MCQ দেখুৱাই যাম তোমালোকে স্কিপ নকৰাকৈ চাই থাকা, আৰু যিকেইটা মই দেখুৱাই যাম তাৰ পৰা বহুত তোমালোকৰ কমন পৰিব, আৰু কোনকেইটা শিকিব লাগিব তোমালোকে এতিয়া চাই যোৱা। ছ' এতিয়া তোমালোকক দেখুৱাই যাম, স্কিপ নকৰাকৈ চাই থাকা। 1-16 যিকেইটা অধ্যায় আছে গোটেইকেইটা অধ্যায়ৰ পৰা তোমালোকক দেখুৱাই যাম। ছ' ইয়াৰ চোৱা তোমালোকক কি কি শিকিব লাগিব MCQ প্ৰশ্ন। প্ৰথমতে তোমালোকে পেজ নম্বৰ উলিয়াই লোৱা 14। ইয়াৰ চোৱা 2 এটা প্ৰশ্ন আছে। এই 2 প্ৰশ্নটো যে তোমালোকৰ বাবে বহুত বহুত গুৰুত্বপূৰ্ণ MCQ কাৰণে। 2 কুৱেশ্যনৰ শুদ্ধ আনচাৰটো হ'ব তোমালোকৰ 2 অপশ্যন, এটা অপহৰণ বিক্ৰিয়াৰ। এইটো শিকিলে হ'ল, এটা শিকিলে হ'ল ইয়াৰ পৰা। তাৰপিছত তোমালোকে শিকিবা 1, এটা ডবাই ৰঙালীত মাছ নীলা কৈছে, ইয়াৰ পিএইচৰ মান কিমান হ'ব 10। 1 শিকিলে হ'ল, 3 শিকিলে হ'ল, 4 শিকিলে হ'ল। 3 শুদ্ধ আনচাৰ হ'ব 16 ml, 4 শুদ্ধ আনচাৰ হ'ব চি, এইটো অম্লনাশক। পিছত তোমালোকৰ আহিছে পেজ নম্বৰ 56। 56ৰ পৰা শিকিবা তোমালোকে 3 আৰু 4 দুটা কুৱেশ্যন আছে। 3 শুদ্ধ আনচাৰ হ'ব এ, 4 শুদ্ধ আনচাৰ হ'ব চি, এই দুটা শিকিলে হ'ল পেজ নম্বৰ 56। পিছত আহিছে তোমালোকৰ কাৰ্বন আৰু তাৰ যৌগ, ইয়াৰ পৰা শিকিবা পেজ নম্বৰ হ'ল 77। ইয়াৰ পৰা 3 কুৱেশ্যন, 4 কুৱেশ্যন, 3 শুদ্ধ হ'ব চি, চৰি 2 শুদ্ধ হ'ব চি, 3 শুদ্ধ হ'ব বি। তাৰপিছত আৰু এটা আহিছে পেজ নম্বৰ 78, 5 তলত দিয়াবোৰ ইলেক্ট্ৰন বিন্দু গঠন আখা, ইয়াৰ পৰা গোটেইকেইটা শিকি থবা। ইথানোয়িক এচিড যে, এইটো বেছি কমন, কিন্তু গতিকে তোমালোকে 5 গোটেইকেইটা শিকি থবা। এতিয়া আহিছে মৌলৰ পৰ্যাবৃত্ত শ্ৰেণী বিভাজনৰ পেজ নম্বৰ 91, ইয়াৰ পৰা শিকিবা 2 MCQ শুদ্ধ হ'ব বি নম্বৰ। পিছত 3 শিকিবা, 3 গোটেইকেইটা কমন আছে, এইটো MCQ নহয়। তাৰপিছত 5 শিকিবা, 5 গোটেইকেইটা ইম্পৰ্টেণ্ট আছে, ইয়াৰ পৰা কমন পৰিবই আৰু। পিছত শিকিবা 6 পেজ নম্বৰ 92, এইটো ইম্পৰ্টেণ্ট, গোটেইকেইটা কমন আছে, এইকেইটা তোমালোকৰ কমন, ইয়াৰ পৰা কমন পৰিবই আৰু, তোমালোকৰ চিয়'ৰ আছে। পিছত আহিছে পেজ নম্বৰ 113, জীৱন প্ৰক্ৰিয়া, মানুহৰ বৃক্ক দুটা কোনটো তন্ত্ৰৰ অংশ, ৰেচন শুদ্ধ। 2 শিকিবা, 2 শুদ্ধ হ'ব এ। পিছত 4 শিকিবা, 4 শুদ্ধ হ'ব তোমালোকৰ বি। পিছত আহিছে পেজ নম্বৰ 125, নিয়ন্ত্ৰণৰ সম্বন্ধৰ, ইয়াৰ পৰা 1-2 শিকিবা, 1 শুদ্ধ হ'ব ডি, 2 শুদ্ধ হ'ব বি। তাৰপিছত 3 শিকিবা, 126 পেজত আছে, মগজুকে কি কাম কৰে, ওপৰৰ আটাইকেইটা শুদ্ধ, এইটো হ'ব। পিছত আহিছে তোমালোকৰ পেজ নম্বৰ 141, 141 শিকিবা 1-2, 1 খ শুদ্ধ, 2 শিকিবা 2 গ শুদ্ধ, 3 শিকিবা 3 এইটো শিকিবা পৰাকৃণ, এইটো শুদ্ধ হ'ব। পিছত পেজ নম্বৰ আহিছে 159, ইয়াৰ পৰা তোমালোকে এটা প্ৰশ্ন শিকিবা, এটা প্ৰশ্ন ইম্পৰ্টেণ্ট, 2, সমহস্ত অংগৰ এটা উদাহৰণ দিয়া ওপৰৰ আটাইকেইটা, আৰু যদি পাৰা এটা 6 প্ৰশ্নটো তোমালোকৰ বাবে গুৰুত্বপূৰ্ণ আছে, এইটো মই ডাঙৰ প্ৰশ্নটো দেখুৱাই দিলোঁ আৰু, এইটো ইম্পৰ্টেণ্ট। পিছত আহিছে তোমালোকৰ পোহৰ প্ৰতিফলন আৰু প্ৰতিসৰণ 185 পেজ নম্বৰত, ইয়াৰ পৰা 1-2 শিকিব লাগিব, 1 শুদ্ধ মৃত্তিকা, 2 শুদ্ধ হ'ব দাপোন, মেৰু আৰু তাৰ মুখ্য ফকাছৰ মাজত, এইটো ইম্পৰ্টেণ্ট, দুটা শিকিবা। পিছত পেজ নম্বৰ 186, 186ৰ পৰা শিকিবা তোমালোকে 6, ইয়াৰ শুদ্ধ হ'ব চি, এইকেইটা MCQ। পিছত আহিছে পেজ নম্বৰ 197, মানুহৰ চকু আৰু বাৰে বাৰণীয়া পৃথিৱী, ইয়াৰ পৰা শিকিবা 1-2, 1 শুদ্ধ বি, 2 শুদ্ধ হ'ব ডি। পিছত এইফালে আৰু এটা আছে 4, শুদ্ধ হ'ব চিলিয়াৰী, চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব পেজ নম্বৰ 198। পিছত আহিছে পেজ নম্বৰ অনুশীলনী চোৱা, পেজ নম্বৰ আহিছে 221, বিদ্যুতৰ পৰা দিয়া আছোঁ, 2 শিকিবা 2 বি শুদ্ধ, 3 শিকিবা 3 শুদ্ধ, 4 শিকিবা 4 শুদ্ধ হ'ব তোমালোকৰ চি, 1:4, এইকেইটা 2, 3, 4 শিকিলে হ'ল ইয়াৰ পৰা। পিছত আহিছে পেজ নম্বৰ 240, ইয়াৰ পৰা 3 কুৱেশ্যনটো শিকিলে হ'ল, 3 শুদ্ধ হ'ব জেনেৰেট বোলা হয় এ নম্বৰ। পিছত 5 শিকিলে হ'ল, 5 শুদ্ধ হ'ব চি, বুজন পৰিমাণে বৃদ্ধি পায়। পেজ নম্বৰ হ'ল তোমালোকৰ 240, বিদ্যুৎ প্ৰবাহৰ চুম্বকীয় ক্ৰিয়াৰ পৰা মই দিছোঁ। পিছত আহিছে তোমালোকৰ
শক্তির উৎসসমূহ, ইয়া চোৱা, শক্তির উৎসসমূহৰ পৰা শিকিবা তোমালোকে। এক নম্বৰ, একৰ শুদ্ধ হ'ব ডাৱৰীয়া দিন। তাৰপিছত আহিছে দুই নম্বৰ, দুয়ৰ শুদ্ধ হ'ব নিউক্লিয় শক্তি। তিন নম্বৰ আহিছে, তিন নম্বৰ শুদ্ধটো হ'ব নিউক্লিয় শক্তি। তাৰপিছত আহিছে ষোল্ল নম্বৰ অধ্যায়, যিটো প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা। আমি চাই লওঁ ইয়াৰ পৰা কি এম চি কিউ প্ৰশ্ন আছেনে নাই, গতিকে আমি তোমালোকক চোৱাটো বেছি দৰকাৰী। চ' ইয়াৰ এম চি কিউ প্ৰশ্ন নাই ইয়াত, গতিকে ইয়াৰ পৰা শিকাটো তোমালোকৰ বহুত গুৰুত্বপূৰ্ণ নহয়, তথাপিও মানে ইয়াৰ পৰা কমন মই নিদিওঁ। আৰু এটা প্ৰশ্ন কমন আছে তোমালোকৰ, চোৱা মই দেখুৱাই দি আছোঁ ৰ'বা, কোনটো কমন আছে তোমালোকৰ বাবে ইয়াৰ পৰা এটা প্ৰশ্ন মই কমন দিম আৰু। এইটো চোৱা, তিনিটা আৰে কি সূচায়, মানে তিনিটা আৰৰ কি সূচায়, এই তিনিটাৰ বিষয়ত আহিব পাৰে। বা এনেদৰে আহিব হ্ৰাসকৰণ, পোন সক্ৰিয়কৰণ আৰু পোন ব্যৱহাৰৰ মাজত মানে তোমালোকৰ এটা হেৰি, এটা ব্যাখ্যা আহিব পাৰে ইয়াৰ পৰা, এটা তিনি মাৰ্কৰ কাৰণে। আৰু এটা প্ৰশ্ন শিকিব পৰা তোমালোকে, এক নম্বৰটো শিকিবা পৰিৱেশ, সেইটো শিকিবলৈ তোমাৰ কি কি অভ্যাসৰ পৰিৱৰ্তন কৰিব পাৰা, এইটো শিকিলে ক'লা আৰু ইয়াৰ পৰা। এইকেইটা প্ৰশ্ন তোমালোকৰ কমন আছে আৰু মই দেখুৱাই দিলোঁ, এক নম্বৰটো চাবা। পিছত যদি তোমালোকে চোৱা এক আৰু দুইটো শিকিবা, পেজ নম্বৰ 273, ইয়াৰ পৰা এই দুটা শিকিলে হ'ল, ইয়াৰ পৰা এইকেইটা কমন আছে। তাৰপিছত তোমালোকৰ আৰু আছে নেকি আমি চাই দিওঁ, আৰু নাই, এইকেইটা শিকিবা তোমালোকে। চ' আজি এইখিনি সপ্তাহ ক'লোঁ, ধন্যবাদ।